এয়া পটল আৰু আলুৰ ভাজি এখন বনাইছোঁ। আলু বিৰাট কমকৈ দিছোঁ, সৰু আলু মানে মিডিয়াম যিবিলাক আলু সৰু সৰু আৰু পটলবোৰ। এইটো মানে ডিপ ব্ৰাউন ফ্ৰাই নহয় আৰু এইটো মানে একেলগেই দি দিছোঁ আৰু যিহেতু পটল 7-8টামান হ'ব। ফালি ফালি দিছোঁ, মাজতে ফালি দিছোঁ। এনেকৈয়ে হেৰি কৰি পেলাম, একদম ডিপ ব্ৰাউন ফ্ৰাই নিচিনা কৰি পেলাম, মানে তৰকাৰী নকৰি ডিপ ব্ৰাউন ফ্ৰাই নিচিনা কৰিম আৰু। এয়া প্ৰায় হৈছে 70% ফ্ৰাই হৈ গৈছে। সিজিয়ে গ'ল, খালি অলপ কৰকৰীয়া কৰিম আৰু। জুইটো কমাই ৰাখিছিলোঁ ন, এই সিজি গ'ল পুৰা। আলু সিজি গ'ল। এই সৰু আলু দিছিলোঁ, এইবিলাক এইটো চাইজৰ আলু। Thank you for watching my dear viewers.